নমস্কাৰ দৰ্শকক পুনৰবাৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আন এটি ভিডিঅ' য'ত মই দেখুৱাম আমাৰ ঘৰৰ কাষতে থকা অৰ্থাৎ গোলাঘাট জুনাকিনগৰ অঞ্চলৰ বনগাঁও নামে ঠাইত থকা এটি শিৱ মন্দিৰতনো কিদৰে 2024 বৰ্ষৰ শিৱৰাত্রি পালন কৰা হৈছিল তাৰ পৰিৱেশ আপোনালোকে গতিকে ভিডিঅ'টি মোৰ আৰম্ভণিৰ পৰা সকলোকে চাই থাকক। নমস্কাৰ, আপোনাৰ নাম ভাল নামটো কওকচোন। চন্দা গোহাঁই। হয়, আপোনাৰ ঘৰ এই ওচৰতে নে? ওচৰতে। এই মন্দিৰভাগ আপুনিয়ে চোৱা চিতা কৰে? হয়, মইয়ে কৰোঁ। হয়, আজি যিহেতু শিৱৰাত্ৰি আৰু আপুনি পুৰা মানে কালিৰে পৰা ব্যস্ত হৈ আছে। ব্যস্ত হৈ আছোঁ, ভকত বৈষ্ণৱো আহিছে। হয়, আৰু কি উলিওৱা হ'ব আজি? খোৱা বোৱাৰ কাৰণে প্ৰসাদ ওলাব আৰু পায়স ওলাব। হয়, আৰু কেনেকৈ? আৰু খিচিৰি ওলাব। খিচিৰি ওলাব। অঁ অঁ, ঠিক আছে বাৰু। মন্দিৰ শেষত শিৱৰাত্ৰি বুলি ওলোৱা প্ৰসাদ পায়স খিচিৰি আদি খাই পেট ফুল কৰি মই ঘৰলৈ উভতিলোঁ। খিচিৰিকণে পায়সকণে আৰু প্ৰসাদকণ খুব সুন্দৰ হৈছিল খাবলৈ আৰু যথেষ্ট ৰাইজো গোট খাইছিলে। এইয়া আমাৰ শিৱৰাত্ৰিৰ মেইন ঘোটা, ভাঙৰ ঘোটা। কেঁচুৱাৰ পৰা বৃদ্ধলৈকে যথেষ্ট সংখ্যক ভক্তপ্ৰাণ ৰাইজ গোট খাইছিলে আৰু ৰাতিলৈ নেগেৰা নামৰো আয়োজন কৰা হৈছিলে। কিন্তু মোৰ সৰু ছোৱালীজনীৰ গাটো ইমান ভাল নোহোৱাৰ বাবে মই যোৱা নাছিলোঁ। আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাব।